Hello, Missing Ragam, Apungam Kumruksunum, or Dipti Doleka, Channel Shopper, or a video Kuram Kala Nolozori, Ipamadangula, please like Bilang, share Bilang, or a Mok Channel, subscribe Bimapa, Mapagla Yokuka, please Mok Channel, subscribe Bilanka, or a Kamusilo Kapam number, don't be down Koki Zika Wingam, or a Kangok Kap Koezi, Kap Kamaezi, Apungam Lankan Pam number. Apunga kala dutoka orokka ngok channel sam apunga ayangam bilangka arungulung missing ragam sok ngo kumpa sudung apung kolong ngo asinayang ko pae pamna orokka supak apunga kala dutoka ngo idem kapakezi. Hello guys, আজি মই প্ৰথমে ফ্ৰাই কৰি লৈছো মাছৰ পেটুকিনি। আজি ৰেচিপিৰ বাবে মই লৈছোঁ পিটিয়া মাছ আধা কেজি। মাছখিনি ঠাণ্ডা পানীৰে ভালকৈ ধুই লোৱাৰ পিছত নিমখ হালধি সানি লৈ মই এতিয়া ভাজি ল'ম। মাছখিনি 20% সিজি যোৱাৰ পিছত মই এতিয়া উলিয়াই লৈছোঁ। আপোনালোকে দেখিছেই চাগে মই মাছখিনি কিমান ধুনীয়াকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰি লৈছোঁ। এয়া আপোনালোকে চাওকচোন বাৰু এবাৰ কিমান ৰঙচুৱা হ'ল। এতিয়া মই কাটি লোৱা আলুখিনিও 20% সিজালৈকে ফ্ৰাই কৰি ল'ম। এয়া মই আলুখিনি দি দিছোঁ গৰম তেলতে। এনেকৈ ফ্ৰাই কৰা আলুখিনিও মই উলিয়াই ল'লোঁ। আলুখিনি উলিয়াই লোৱাৰ পিছত মই গৰম তেলতে দি দিছোঁ পাঁচফোৰণ অলপ। পাঁচফোৰণখিনি দি লোৱাৰ পিছত কাটি লোৱা পিঁয়াজ জলকীয়াখিনি দি দিছোঁ। পিঁয়াজ জলকীয়াখিনি দি লোৱাৰ পিছত মই এতিয়া ইয়াতে দি দিম খুন্দি লোৱা আদা নহৰু পেষ্টখিনি। এয়া আপোনালোকক বাৰে বাৰে দেখুৱাই আছে মোৰ ছোৱালীয়ে। মই ফ্ৰাই কৰি লোৱা আলু আৰু মাছখিনি এয়া মই দি দিলোঁ এতিয়া খুন্দি লোৱা আদা নহৰু পেষ্টখিনি। আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত এবাৰ লৰাই দিছোঁ। এতিয়া মই ইয়াতে দি দিলোঁ কাটি লোৱা জিকাখিনি। জিকাখিনি দি লোৱাৰ পিছত মই এবাৰ ভালকৈ লৰাই দিম। এবাৰ ভালকৈ লৰাই দিয়াৰ পিছত মই এতিয়া ইয়াতে দিম ফ্ৰাই কৰি লোৱা আলুখিনি। আলুখিনি দিয়াৰ পিছত আকৌ পুনৰ লৰাই দিছোঁ। মই এবাৰ ঢাকনখন বন্ধ কৰি আকৌ এবাৰ খুলি দিছোঁ। খুলি আকৌ এতিয়া ফ্ৰাই কৰি লোৱা মাছখিনি ইয়াতে দি দিম। এয়া মই এতিয়া মাছখিনি দি দিছোঁ। মাছখিনি দিয়াৰ পিছত আকৌ এবাৰ মই ভালকৈ লৰাই দিম। লৰাই লোৱাৰ পিছত মই ইয়াতে দিম এতিয়া গৰম পানী।
পানীখিনি মই আচলতে অলপ বেছিকৈয়ে দি দিলোঁ। আপোনালোকে ইমান পানী একেবাৰতে দি নিদিব, কাৰণ জিকা চব্জিৰ পৰাতো পানী ওলায়েই নিজে। এয়া মই লগতে দি দিছোঁ। এটা উতল অহাৰ পিছত কণ বিলাহী। কণ বিলাহীখিনি দিয়াৰ পিছত মই ইয়াতে দি দিম এতিয়া জোখমতে হালধি। হালধিখিনি দি লোৱাৰ পিছত আকৌ এবাৰ মই লৰাই দিম। মোৰ চব্জিখনত পানীটো এতিয়াও অলপ বেছি হৈ আছে, যিহেতু এইবাবে মই আলু খেইডোখৰমান এনেকৈ ভাঙি দিছোঁ। ভাঙি দিয়াৰ পিছত মোৰ চব্জিখন ডাঠো হৈ আহিব আৰু খাবলৈও বহুত সোৱাদ লগা হ'ব। এতিয়া মই ইয়াতে দি দিম জোখমতে নিমখ। এয়া দি দিছোঁ মই নিমখ জোখমতে। নিমখখিনি দি লোৱাৰ পিছত পুনৰ এবাৰ লৰাই দিছোঁ। তেন্তেন এতিয়া মোৰ চব্জিখন ফাইনেলি খাবলৈ ৰেডি হৈ গ'ল। গাইজ, আপোনালোকে দেখিছেনে বাৰু মোৰ ছোৱালীজনীৰ কাণ্ড নমাবিলাক? নিজে এই কামখিনি কৰাৰ পিছত নিজে চিঞৰি চিঞৰি কান্দি আছে। Adalah middle finger, saya middle finger betul ya. Oh, apa kau? Alam pa na paparu naman. At kolam na puge pa naman. Views later. Coca cam. Lanto. Hey. Kabilin ka kun. Kansa busan kan kansa. Dekha. Oh, babre. Ki hai bana. Kagak lagi. Guys, kata lagi limpa ka. Ang pito. Sempin dusto odbure hindura. Kang toga. Nalu kapung ka sakka sa kommak sampai bon mas dan apung lu bilang kai. Anggati bon mas ye di kono.